Hello everyone, আজি আপোনালোকৰ বাবে কঁঠালৰ গুটিৰ এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। কঁঠালৰ গুটিৰ সবজিখন এই পদ্ধতিত বনালে খাবলৈ সঁচাকৈ খুবেই সোৱাদ লগা হয়। আশা কৰো আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। কঁঠালৰ গুটিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকৰ স্ক্ৰীনত দেখিবলৈ পাইছে। মই 250 গ্ৰাম কঁঠালৰ গুটি লৈছো। এই গুটিখিনিৰ প্ৰথমতে ওপৰৰ বগা বাকলিখিনি কাটি গুচাই লওঁ। কঁঠালৰ গুটি বনাওঁতে খুব কম সময়তে বনোৱা হৈ যায়, কিন্তু গুটিখিনি বাকলিখিনি গুছাওঁতে অলপ সময় লাগে। এইখিনি গুটিখিনি গুটিৰ মই বগা বাকলিখিনি গুছাই ললো। এতিয়া এইখিনি আগতে এবাৰ সিজাই লম। কুকাৰ এটা লৈছো। ইয়াতে কঁঠালৰ গুটিখিনি দি লম। গুটিখিনি আগতে এবাৰ সিজাই ললে বনাবলৈ ভাল হয়। লগতে 4টামান সৰু সাইজৰ আলু দি লৈছো। এতিয়া জুখমতে অলপ পানী ইয়াতে দি লম। এইখিনি এতিয়া কুকাৰৰ 3টামান হুইছেল হলে এবাৰ সিজাই লওঁ। কঁঠাল গুটিখিনি সিজাই লোৱাৰ পিছত বাটি এটাত উলিয়াই লৈছো। এইখিনি মই ঠাণ্ডা পানীত অলপ সময় ভিজাই ৰাখিছো। তেতিয়া কঁঠালৰ গুটিখিনি ৰঙা বাকলিখিনি গুছাই লবলৈ ভাল হয়। ৰঙা বাকলিখিনি এইদৰে আঙুলিৰে খহি দিলে এৰি যায়, নাইবা চুৰি এখনেৰে ৰুকি গুছাই লবও পৰা যায়। এই গুটিখিনি কিন্তু খুব বেছি দেৰি কুকাৰত সিজাই থাকিব নালাগে। মাত্ৰ 2-3টা হুইছেল হলে সিজালে হৈ যাব। কঁঠাল গুটিখিনি আৰু আলুখিনিৰ বাকলিখিনি গুছাই ললো। এই গুটিখিনিৰ আধা ভাগ গুটি মই এনেকৈ দুফালকৈ কাটি লৈছো আৰু কিছুমান গুটি গোটাকৈ ৰাখিছো। আৰু আলু কেইটাও দুফালকৈ কাটি লৈছো। এইফালে পেন এখনত 1 চামুচ তেল গৰম কৰি লৈছো। 2 চামুচ ধনিয়া গুটি তেলখিনিত দি ললো আৰু লগতে আধা চামুচ মান সব গুটি দি লৈছো। এইখিনি এতিয়া অকনমান ভাজি লম। এই মছলাখিনি খুব বেছিকৈ ভাজি থাকিব নালাগে। এতিয়া কেইটামান নৰসিংহ পাত ইয়াতে দি লৈছো আৰু 5-6 চামুচ মান নাৰিকলৰ গুড়ি ইয়াতে দি ললো। এইখিনি মিলাই আৰু 1 মিনিট মান কম জুইত ভাজি লম। এই মছলাখিনি ৰঙচুৱা হৈ হলে অকনমান ভাজি লৈছো। খুব বেছি দেৰিলৈ ভাজি থাকিব নালাগে। আমাৰ নাৰিকলৰ মছলাখিনি ভাজা হৈ গৈছে। গেছটো অফ কৰি দিছো। এতিয়া এইখিনি মিহিকৈ এবাৰ পিছি লম। চাওক নাৰিকলৰ মছলাখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত অলপ পানী মিলাই মিহিকৈ পিছি লৈছো। আপোনালোকে পটাটো এইখিনি পিছি ল'ব পাৰে। এই মছলাখিনি মই আজিৰ সবজিখন বনাবলৈ ব্যৱহাৰ কৰিম। এতিয়া কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছো। ইয়াতে 2টা মিহিকৈ কাটি লোৱা পিয়াজ দি ললো। এইখিনি এতিয়া 2 মিনিট মান ভাজি লম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিওটো চাই ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশন অল কৰি দিব। এতিয়া 1 চামুচ আদা নহৰু পেষ্ট ইয়াতে দি ললো। এতিয়া এইখিনি মিলাই আৰু অলপ ৰঙচুৱা হৈ হলে 5-6 মিনিট মান আৰু ভাজি লম। আমাৰ পিয়াজখিনি ভাজা গৈ অলপ ৰঙচুৱা হৈ আহিছে। আদা নহৰু কেঁচা গোন্ধটো নোহোৱা হৈ পৰিছে। এতিয়া এটা কাটি লোৱা সৰু বিলাহী ইয়াতে দি ললো। এইখিনি মিলাই আৰু অলপ সময় ভাজি লৈছো। বিলাহীখিনি ভাজা হোৱাত আগতে সিজাই থোৱা কঁঠাল গুটি আৰু আলুখিনি ইয়াতে দি ললো। এতিয়া মছলাৰ লগত এইখিনি মিলাই 4-5 মিনিট মান অলপ সময় ভাজি লম। চাওক আমাৰ কঁঠালৰ গুটিখিনি ভাজা হৈ গৈছে। এতিয়া জুখমতে অলপ পানী ইয়াতে দি লম। 2টা কেঁচা জলকীয়া সবজিখনত দি লৈছো। হালধি আধা চামুচ মান দি ললো। জুখমতে নিমখ অলপ দিছো। গোটেইখিনি এবাৰ মিলাই লম। এতিয়া কেৰাহী ঢাকনি লগাই এইখিনি 5 মিনিট মান উতলিব দিম। 5 মিনিট মান হৈ গৈছে, ঢাকনিখন আঁতৰাই ললো। আমাৰ সবজিখনৰ পানীখিনি উতলি আগতকৈ কমি আহিছে। এতিয়া ভাজা নাৰিকলৰ মছলাখিনি যে পিছি লৈছিলো সেইখিনি 3 চামুচ মান মছলা সবজিখনত দি লম। লগতে সবজিখনত আধা চামুচ মান কাশ্মীৰী জলকীয়া গুড়ি দি ললো। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিলাই লম। এইখিনি সময়ত সবজিখনত পানী লাগিলে আপোনালোকে আৰু অলপ পানী দি ল'ব পাৰিব। এতিয়া আকৌ এবাৰ ঢাকনিখন লগাই এইখিনি আৰু 3-4 মিনিট মান উতলিব দিম। 4 মিনিট মান পিছত ঢাকনিখন আঁতৰাই লৈছো। আমাৰ কঁঠালৰ গুটিৰ সবজিখন উতলি অলপ ডাঠ হৈ আহিছে। সবজিখন বনোৱা হৈ গৈছে। এই সবজিখন খুব বেছি শুকান কৰি মই বনোৱা নাই। এনেকৈ অলপ পনিয়াকৈ থুপথুপিয়াকৈ বনাইছো, কাৰণ পিছলৈ এই সবজিখন আৰু অলপ ডাঠ হৈ আহিব। গেছটো অফ কৰি দিলো। আজিৰ কঁঠালৰ গুটিৰ সবজিখন মই অলপ বেলেগ ধৰণেৰে বনাই দেখুৱাইছো। কঁঠালৰ গুটিৰ এই ৰেচিপিটো আপোনালোকে কেতিয়াবা এইদৰে বনাই খাই চাব পাৰে। সঁচাকৈ এই ৰেচিপিটো ভাতৰ লগত খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহলে আজি ৰেচিপিটো কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব। ভিডিওটো শেষলৈকে চবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব।
স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।